কিমান উন্নত সরকারি শিক্ষানুষ্ঠানের পরিবেশ। দৃশ্য এক, সোনারাম উচ্চতর মাধ্যমিক বিদ্যালয়। দৃশ্য দুই, কালিরাম বড়ুয়া ছোৱালী হাইস্কুল। শিক্ষানুষ্ঠানত অভাব শিক্ষক আৰু প্ৰধান শিক্ষকৰ, অভাব পাঠদানৰ বাবে শ্ৰেণীকোঠাৰ। এই দৃশ্য মহানগৰী কেইখনমান আগশাৰী শিক্ষানুষ্ঠানৰ। উৱলি যোৱা বাঁহৰ চিলিং, ঘাঁহ বনে আৱৰি ধৰা জংঘলৰ মাজত সোণাৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু কালিৰাম বৰুৱা ছোৱালী হাইস্কুল, এইসমূহ শিক্ষানুষ্ঠানক লৈ উত্তাল ৰাজ্যৰ ৰাজনীতি আৰু শিক্ষা বিভাগ। নতুন শিক্ষানীতিৰ অধীনত চৰকাৰী শিক্ষানুষ্ঠানৰ আমূল পৰিৱৰ্তনৰ নামত আকুৰগোজ চৰকাৰ। মেট্ৰিকৰ ফলাফলত শূন্য আৰু ত্ৰিশগৰাকীতকৈ কম শিক্ষাৰ্থী থকা বিদ্যালয় একত্ৰীকৰণ প্ৰক্ৰিয়াৰে বন্ধ কৰি আন বিদ্যালয়ৰ সৈতে সংযোগ কৰাৰ সিদ্ধান্ত শিক্ষা বিভাগৰ। প্ৰায় অৰ্ধশতাধিক বিদ্যালয় একত্ৰীকৰণ প্ৰক্ৰিয়াৰে বন্ধ ঘোষণা কৰিছিল চৰকাৰ আৰু শিক্ষা বিভাগে। তাৰ পাছতেই চৰকাৰী মাধ্যমৰ বিদ্যালয় পৰিদৰ্শন বিৰোধী ৰাজনৈতিক দলৰ। চৰকাৰে ইমান মিছা কথা আৰু কিছুমান উদ্ভট কথাৰে পৰিৱেশটো একেবাৰে কলুষিত কৰিছে। সেইকাৰণে নিজে চাই এটা সৰজমিন তদন্তৰ পিছত আচল ছবিখন দাঙি ধৰিব খুজিছোঁ। আৰু বৰ্তমান যি দেখিলোঁ, আন্তঃগাঁথনি বুলি একোৱেই নাই স্কুলবিলাকত। টকা পইচা নাই, এতিয়া লেবৰটৰীৰ অৱস্থা নাই। লেবৰটৰী বস্তু চুৰ কৰি লৈ গুচি গৈছে নৈশ চকীদাৰ নথকাৰ কাৰণে। প্ৰতিখন স্কুলত এটা সমস্যা আমি মুখামুখি হ'লোঁ, সকলোৱে সেইটো হ'ল খাপ। তাৰপৰাই বুজি যাওক আপোনালোকে যে কি অৱস্থা হৈছে, হাবি বন গজি চাৰিওফালে। ব্যক্তিগত শিক্ষানুষ্ঠানৰ স্বাৰ্থত চৰকাৰী বিদ্যালয় বন্ধৰ ষড়যন্ত্ৰ। ইয়াত আজি তিনিটা স্কুলতে আমি দেখিলোঁ যে ভাঙি পেলাই বিল্ডিং বনালে, সাত বছৰ, আঠ বছৰ, চাৰি বছৰ এই বিল্ডিংবিলাক পৰি আছে, তাৰ কোনো হেৰি নাই। গতিকে কি হৈছে, ক্লাছৰুমৰ অভাৱ হৈছে। এতিয়া চৰকাৰে এইবোৰ একো কৰিব পৰা নাই, গোটেই দোষটো জাপি দিছে অভিভাৱকৰ ওপৰত, শিক্ষকৰ ওপৰত, ছাত্ৰ ছাত্ৰীৰ ওপৰত জাপি দি এটা গভীৰ ষড়যন্ত্ৰত তেওঁলোক নামিছে। আৰু সেই ষড়যন্ত্ৰৰ অংশ হিচাপে ব্যক্তিগতকৰণৰ স্বাৰ্থত, ইংৰাজী মাধ্যমৰ স্বাৰ্থত, ব্যৱসায়ৰ স্বাৰ্থত আজি একত্ৰীকৰণৰ কথা, কাইলৈ শিক্ষকৰ কথা, এইবোৰ কথা তেওঁলোকে চলাই আছে আমাৰ মানুহৰ দুৰ্বলতাৰ কিছুমান সুযোগ লৈ। শিক্ষক দিৱসৰ দিনা মুখ্যমন্ত্ৰীয়ে 2011 চনৰ পৰা ৰাজ্যৰ শিক্ষাখণ্ডত প্ৰায় 2 লাখ শিক্ষক নিযুক্তিৰ কথা ঘোষণা কৰিছিল, যদিও একাংশ শিক্ষানুষ্ঠানত এতিয়া অভাৱ দেখা গৈছে শিক্ষকৰ। মুখ্যমন্ত্ৰীৰ ঘোষণা সমালোচনা কংগ্ৰেছৰ মনজিৎ মহন্তৰ। ক'ত ইমান নিযুক্তি দিলে দেখুৱাই দিয়ক মুখ্যমন্ত্ৰীয়ে। মানে শিক্ষক নাই, আমি সোণাৰাম স্কুলত চালোঁ, তাত খালী হৈ আছে 4টা পদ। অসমীয়া বিষয়ৰ তাত শিক্ষক নাই, বাকীটো বাদেই দিয়ক, অসমীয়া বিষয় ইয়াত নাই। ইয়াত প্ৰায় 18 জন শিক্ষয়িত্ৰীৰ পদ খালী আছে। ইয়াৰ পিছত তেওঁ 2 লাখ যদি দিলে ক'ত দিলে, সেইটো উত্তৰ দিয়কচোন। ক'ত ক'ত 2 লাখ শিক্ষয়িত্ৰী, তেওঁ শিক্ষক শিক্ষয়িত্ৰী নিযুক্তি দিলে, হিচাপটো দিয়ক। হিমন্ত বিশ্ব শৰ্মাই নিজে কি কয়, তেওঁ ৰাতি শুই থাকোঁতে ভাবে, ৰাতিপুৱা বকি দিয়ে আৰু পিছদিনা আকৌ ৰাতি ভাবে, ৰাতিপুৱা বকি দিয়ে। সেইবিলাক কাৰ্যকৰী হ'ল নে নহ'ল তাৰতো কোনো গেৰাণ্টি নাই, আপোনালোকে নিজে দেখিছে। আনহাতে মহানগৰীৰ চৰকাৰী মাধ্যমৰ এইকেইখন বিদ্যালয় যৌথভাৱে পৰিদৰ্শন কৰি 7টাকৈ বিৰোধী ৰাজনৈতিক দলে চৰকাৰক কঠোৰ সমালোচনা কৰিলেও চৰকাৰে বিৰোধীৰ কথা কিমান গুৰুত্ব দিব সেয়াহে লক্ষণীয়। ভিডিঅ' জাৰ্নেলিষ্ট অনুজৰ সৈতে পংকজ পেধিৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।